নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকক দেখুৱাব ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটি BA থাৰ্ড ছেমিষ্টাৰ পলিটিকেল চায়েন্স অনাৰ্চ অথবা মেজৰৰ হৈ যোৱা কুৱেশ্যন পেপাৰ্ছখন। মোৰ হাতত যিহেতু দুখন কুৱেশ্যন পেপাৰ আছে, ফাৰ্ষ্ট পেপাৰ আৰু থাৰ্ড পেপাৰ, মই দুয়োখন কুৱেশ্যন পেপাৰ দেখুৱাম আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আপোনালোকে সবিশেষ ভিডিঅ'টোৰ জৰিয়তে গম পাব। আগলৈ মোৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লওক। প্ৰথমে মই দেখুৱাইছোঁ ফাৰ্ষ্ট পেপাৰৰ যিখন কুৱেশ্যন পেপাৰ, সেই কুৱেশ্যন পেপাৰ্ছখন। এইখন 2020-21 হয়, ইয়াৰ ফুল মাৰ্ক আছিলে 80 আৰু এক্সাম টাইম আছিলে 3 ঘণ্টা। ইয়াৰ কুৱেশ্যন পেপাৰ্ছখিনিৰ ভিতৰত কেনেকুৱা ধৰণৰ দিয়া আছে গোটেইখিনি মই আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা ৰাখিলোঁ। গুৱাহাটী ইউনিভাৰ্চিটি BA থাৰ্ড ছেমিষ্টাৰ পলিটিকেল অনাৰ্চ কোৰ্চৰ যিসকল ষ্টুডেণ্ট আছিলে তেওঁলোকৰ বাবে মই ফাৰ্ষ্ট পেপাৰৰ কুৱেশ্যন পেপাৰ্ছখিনি দেখুৱাই দিলোঁ। ইয়াৰ 3 কুৱেশ্যন পেপাৰ আহে, যিহেতু মোৰ হাতত 2 কুৱেশ্যন পেপাৰ আছে তাৰ বাবে মই 2 দেখুৱাইছোঁ, ফাৰ্ষ্ট পেপাৰ আৰু থাৰ্ড পেপাৰ। এইখন ফাৰ্ষ্ট পেপাৰখন দেখুওৱা হৈ গ'ল। এইবাৰ মই দেখুৱাই আছোঁ থাৰ্ড পেপাৰৰ যিখন কুৱেশ্যন পেপাৰ, কুৱেশ্যন হৈ যোৱা পৰীক্ষাৰ কুৱেশ্যন পেপাৰখিনি, সেইখিনি থাৰ্ড পেপাৰৰ কাৰণে কি কি কুৱেশ্যন আহিছিলে, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে আইডিয়াৰ বাবে আপোনালোকে এই কুৱেশ্যন পেপাৰ্ছখন ছল্ভ কৰিব পাৰে, আৰু লগতে ইয়াৰ যিখিনি কুৱেশ্যন এনচাৰ্ছ মেটেৰিয়েল আছে সেইখিনি পৰীক্ষাত আহিবৰ বাবে সম্ভাৱনাও থাকিব পাৰে। Thank you.
আজি ভিডিওটো মই আপোনালোকক দেখুৱালোঁ গুৱাহাটী ইউনিভাৰ্চিটি বিএ থাৰ্ড ছেমিষ্টাৰ পলিটিকেল অনাৰ্ছৰ হৈ যোৱা কুৱেশ্যন পেপাৰ্ছ কেইখন, আৰু লগতে ফাৰ্ষ্ট পেপাৰ আৰু থাৰ্ড পেপাৰ দুয়োখনৰে কুৱেশ্যন পেপাৰ দেখুৱালোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব।